আজি তোমাৰ জন্মদিন। হয়, আজিৰ দিনটো তোমাৰ বিশেষ দিন। বিশেষ দিন আছিল তোমাৰ আজি। আন দিনা হ'লে কেনেকুৱা যে লাগিলেহেঁতেন, কত যে কিমান কেক, বেলুন, মাংস, মিঠাই আৰু যে কত কি উপচি পৰিলেহেঁতেন ঘৰ। ৰাতি জ্বলা জোনাকীবোৰেও পৰিলেহেঁতেন ঘৰ ভৰি। ময়ো চাগে সেই সময়তে আদায় কৰিলোহেঁতেন এটা গিফ্ট অনায়াসে। আৰু তাৰ বিনিময়ত তুমি চাগে মোৰ পৰা আন বছৰত তেনে কৰা যে। বুকু হমাই গ'ল কথাবোৰ ভাবি ভাবি। সুদিনৰ সুখ স্মৃতি ৰৈ গ'ল যেন পদূলিতে মুখ গুজি। নীৰৱ, নিমাত, নিস্তব্ধ, টিক টিককৈ বাজি থকা ৱাল ঘড়ীটোৰ পৰা সময়ো যেন খহি পৰিল অসহায়ভাৱে আজি। কেলেণ্ডাৰত গোল দি ৰখা তোমাৰ জন্মদিনৰ তাৰিখটো অস্পষ্ট হৈ পৰিল যেন ক্ৰমশঃ। অৱশ্যে তাৰ মাজতো পোনাকণ সজীৱ হৈ আছে জানা, সজীৱ। কিমান যে ফূৰ্তি তাৰ তোমাক লগ পাব যে। সি আজি ৰাতিপুৱাৰ পৰাই ছবি অঁকাত ব্যস্ত হৈ পৰিছে। এইবাৰো হেনো নিজে অঁকা ছবি দিব তোমাক, নিজে অঁকা ছবি। যোৱা বছৰ দিছিল যে। একোকে নুবুজে জানা সি। এইকেইদিন তোমাক বিচাৰি বিচাৰি, তোমাৰ কথা সুধি সুধি হাইৰাণ কৰিছে মোক। কিনো কম, কি উত্তৰ দিম তাক। বয়সনো হৈছে কিমান বুজিবলে। সেইদিনা তাক উপায় নাপাই কৈয়ে দিলো কথাটো, জন্মদিনত তুমি এইবাৰ আহিবা বুলিয়ে। সিও মানি ল'লে সহজে। কি যে ফূৰ্তি তাৰ। লগৰ দুই এজনক ক'লেই ফোনেৰে কথাটো লগালগ। ঐ জানা, দেউতা আহিব, দেউতা। তোমালোকে কিন্তু আহিব লাগিব দেই, কৈ থলো। আগে পিছে সকলো কাম কাটি কৰি তুমি আহা যে আজিৰ দিনটোত মনত ৰাখিছেহি। সময়নো ক'ত আছিল তোমাৰ সঘনে আহিবলে। দিনৰ দিনটো দেখোন পিঠিত বন্দুক লৈ পহৰা দিছিলা, সীমান্তৰ বৰফত বুক গুজি। মোৰ ভয় লাগিছে জানা, বৰ ভয়। গধূলিলে তাক কেনেকৈ চম্ভালিম। আৰু কি জানা, যোৱা বছৰৰ বেলুনবোৰ যে, সেই যে তুমি অনলাইনত অৰ্ডাৰ কৰি আনিছিলা, বিচাৰি খুচাৰি উলিয়াই লৈছে সেইবোৰ। আৰু কি জানা, মোক অথনিৰে পৰা কুটুৰিয়াই আছে কেক এটাৰ বাবে। কেকৰ ডিজাইনো আঁকি দিছে কাগজত সি। কি কৰোঁ এতিয়া মই। গধূলি পৰত বহুত প্ৰস্তুতি লৈ তাক সঁচা কথাটো ক'লো। তুমি যে আজিকালি আকাশত থাকিব ল'লা, সেই কথাটো ভাঙি পাতি। তাৰ চকু মুখত দুখৰ ছাপ এটাই আৱৰি পেলালে। হুমুনিয়াহ কাঢ়ি মৌন হৈ ৰ'ল। কিছু বুজিলে, কিছু নুবুজিলে। কিছু সময় মনে মনে থাকি ঘপককৈ উঠি মোক হাতত ধৰি ক'লে, আহা মা, দেউতাক বাহিৰতে হেপী বাৰ্থডে দিওঁ, বাহিৰত। সেই বুলি কাঁহী এখনত সকলো বস্তু সুতৰি সামৰি আকাশৰ পিনে মুখ কৰি তুলসীজোপাৰ তলতে বহি পৰিল। হাতত সি অঁকা ছবিখন আৰু এটা বটল। মই মাথো ৰিহাৰ আঁচলেৰে চকু পানী মুচি মুচি তাক সহযোগ কৰি গ'লো অসহায়ভাৱে। কিছু সময় মনে মনে থাকি আকাশৰ পিনে চাই কৈ গ'ল, হেপী বাৰ্থডে দেউতা, হেপী বাৰ্থডে। অকণমান ভেকুৰি
অকণমান চকু পানী মুচি অভিমানেৰে ছবিখন বটলত ভৰাই সাগৰ মাৰি ক'লে, দেউতা, তুমি নাহিলা ন? বেয়া পাইছোঁ তোমাক, বহুত বেয়া। এই যে দেখিছা তোমাৰ উপহাৰ, ৰাখি থৈছোঁ সাফৰ মাৰি, আহিলে খুলি ল'বা নিজে নিজে। ক'বতো নোৱাৰি, তেতিয়া ময়োতো নাথাকিব পাৰোঁ তোমাক দিবলে বটলৰ সাফৰ খুলি।